সেইটো অহংে নিয়ন্ত্রিত কৰিছে আৰু এই যে প্ৰথমতে যে কোৱা গ'ল যে জীৱন কি অন্তৰাত্মাৰ উন্নতি আৰু পৰিণতিৰ ক্ষেত্ৰ এই যিটো জীৱাত্ম এই জীৱাত্মই কিয় বাৰে বাৰে জন্ম ল'ব তাৰতো কোনো পৰিণতিৰ প্ৰয়োজন নাই কিন্তু জীৱাত্ম স্বয়ংসিদ্ধ পৰিণতিৰ প্ৰয়োজন আছে এই চাইকিক বিং আৰু এই চাইকিক বিংটো এদিনতে সত্য স্বৰূপ হোৱা নাই ই প্ৰথমতে হৈছে এটা ডিভাইন স্পাৰ্ক জন্তুৰ মাজত ই পুৰুষ হ'বলৈ সুযোগ পোৱা নাছিল এই যে ক্ৰমবিৱৰ্তন বিৱৰ্তনত আহি আহি প্ৰত্যেক জন্মৰ পিছত অভিজ্ঞতা সঞ্চয় কৰি কৰি মানুহৰ দেহত আহি ইট হেজ বিকাম এ এণ্টিটি ইট হেজ বিকাম এ বিং সত্য পুৰুষ চাইকিক বিং আমি সাধাৰণভাৱে অন্তৰাত্মা বুলি বুজিব পাৰোঁ শ্ৰী অৰবিন্দৰ সম্পূৰ্ণ আধ্যাত্ম সাধনাত এই এটা উল্লেখযোগ্য কথা বুজি ক'ব লাগিব তেওঁ বাৰে বাৰে মাই পাৰ্চনেল ইণ্ডিভিজুৱেল শ্ব' নট দি জীৱাত্ম জীৱাত্ম ইজ মাই জীৱাত্ম ইজ আইডেণ্টিকেল উইথ ইয়ৰ জীৱাত্ম বাট ৱেৰ ইজ মাই অ'ন ইণ্ডিভিজুৱেলিটি মোৰ যিটো স্পষ্টত ইণ্ডিভিজুৱেলিটি আৰু সেইবাবেই শ্ৰী অৰবিন্দৰ সাধনাত মুখ্য উদ্দেশ্যটো হ'ল অহমক ৰিপ্লেচ কৰি চাইকিক বিইঙক জীৱনৰ নেতৃত্ব প্ৰদান কৰা শ্ৰী অৰবিন্দৰ সাধনাত এইটো এটা এইটো এটা উল্লেখযোগ্য অৱদান আৰু দ্বিতীয় বাৰ্তা কৈছে এই যে আমাৰ মন যিটো আমি মন বুলি কওঁ এই মনৰ ওপৰত এটা উচ্চতৰ মন আছে হায়াৰ মাইণ্ড হায়াৰ মাইণ্ডৰ ওপৰত কৈছে এটা ইলুমাইন মাইণ্ড আছে আধ্যাত্মিক মন আছে আধ্যাত্মিক মানৱ আধ্যাত্মিক মানসৰ ওপৰত তেওঁ কৈছে এটা ইণ্টিউটিভ মাইণ্ড আছে বুদ্ধিমানৱ আৰু এই বুদ্ধিমানৱৰ ওপৰত তেওঁ কৈছে অভাৰ মাইণ্ড অৰ্থাৎ অধিমানৱ বুলি কৈছে বৰ্তমানলৈকে মনৰ এই পৃথিৱীত সেয়াই উচ্চতম ক্ষেত্ৰ কিন্তু এই মন বিভাজিত মন এই মনে সচ্চিদানন্দ সম্পূৰ্ণৰূপে প্ৰত্যক্ষ কৰি থকা নাই এই মনৰ মাজত সত্য নাই এই মন বিভাজিত মই তাতকৈ বেছি বুজাই ক'লে মনো বুজাই কোৱাৰ সমৰ্থ নাই কিন্তু শ্ৰী অৰবিন্দই কৈছে যে এই অভাৰ মাইণ্ডৰ ওপৰত তেওঁৰ যিটো মূল কণ্ট্ৰিবিউশ্যন তেওঁক যিটো কোৱা হয় ছুপ্ৰামেণ্টেল কনচিয়াছনেছ কৈছে অতিমানসিক চেতনা তেওঁ অৱতৰণ কৰিবলৈ যত্ন কৰিছিল কৈছে এই অভাৰ মাইণ্ডৰ ওপৰত সেইটো কিন্তু এই পৰা এই এই হেমিস্ফেয়াৰতেই নাই সেইটো সেই জগতত আছে কৈছে সেই যেতিয়া বিৱৰ্তন গৈ সেই অতিমানক চেতনাক পৃথিৱীত অৱতৰণ কৰাব পাৰিব তেতিয়া এই পৃথিৱীত দিব্য জীৱন পৃথিৱীৰ জীৱন দিব্য জীৱনত ৰূপান্তৰিত হ'ব আৰু তেওঁৰ সাধনা আছিল সেই দিশে আৰু তেওঁ সেই দুটা কথাৰ বিষয়ে কৈছে যিটো ভাৰতবৰ্ষৰ সাধনাৰ চতুৰ্থটো ধাৰা চতুৰ্থটো পৰ্যায় তাত ভাৰত সফল হ'ব লাগিব কি কৈছে মই মাতি দিছোঁ শুনিব কৈছে আনকি মানৱ প্ৰকৃতিৰ সত্য আৱেগময় অংশ ধৰ্মবোধৰ মাজত প্ৰৱেশৰ অন্তৰ্তম দ্বাৰ নহয় তেওঁৰ অন্তৰ্মনো তেওঁৰ আধ্যাত্মিক অনুভূতিৰ উচ্চতম সাক্ষী নহয় মানুহৰ এই প্ৰাথমিক সত্তাৰ অন্তৰলত হৃদয়ৰ গভীৰতম গোপন প্ৰদেশত হৃদয়ে গুহায়ন য'ত প্ৰাচীন ঋষিবৃন্দই অন্তৰ্যামী ভগৱানৰ দিব্য মন্দিৰ দেখিবলৈ পাইছিল তাত কৈছে তাত মানুহৰ এক অন্তৰ্তম সত্তা আছে কৈছে তাত মানুহৰ এক অন্তৰ্তম সত্তা আছে তেওঁৰ এই দ্বিতীয় সত্তাৰ ঊৰ্ধত এই অন্তৰ্তম সত্তাৰ ঊৰ্ধত কৈছে শ্ৰুতি শ্ৰুতি পৰিপ্ৰাপ্ত এক উচ্চতম মন আছে যি মন চিত পুৰুষৰ সত্যৰ দিশে সাক্ষাৎভাৱে উন্মুক্ত মানুহৰ সাধাৰণ প্ৰকৃতিয়ে আজি পৰ্যন্ত যি মনত কাশ্চিত কেতিয়াবা সাময়িকভাৱে মাত্ৰ প্ৰৱেশ কৰিব পাৰিছে কৈছে ধৰ্মৰ পৰিণতি আধ্যাত্মিক অনুভূতিয়ে যেতিয়া এইসমূহ গোপন শক্তিৰ সমীপত নিজকে উন্মুক্ত কৰিব পাৰিব আৰু মানুহৰ জীৱন তথা প্ৰকৃতিক স্থায়ীভাৱে ৰূপান্তৰিত কৰি দিব্য জীৱনত তথা দিব্য প্ৰকৃতিত পৰিণত কৰাৰ বাবে সেই শক্তিৰাজি আশ্ৰয় গ্ৰহণ কৰিব কেৱল তেতিয়াহে সেইবোৰে নিজৰ প্ৰকৃত পথ বিচাৰি পাব আৰু সেই শেষ যুগত ভাৰতৰ ধৰ্মান্দোলনৰ যিসমূহ বিপুল ধাৰাই দেখা দিছিল সেইবোৰৰ মাজত যিসমূহ অতি প্ৰদীপ্ত তথা সুস্পষ্ট সেইসমূহৰ অন্তৰালত যি শক্তি আছিল সেয়া এই দিশৰ প্ৰয়াস তথা সাধনাৰ শক্তি বৈষ্ণৱ ধৰ্ম তন্ত্ৰ তথা যোগৰ পৰম শক্তিশালী ৰূপৰাজিৰ এয়াই গোপন ৰহস্য আমাৰ অৰ্ধপাঠক মানৱ প্ৰকৃতি
পৃথিৱীৰ পৰা আধ্যাত্মিক চেতনাৰ সতেজ পবিত্ৰতাৰ মাজলৈ উত্থিত হোৱাৰ সাধনাৰ পাছত তাৰ পৰিপূৰক ৰূপে মানুহৰ সকলো অংগ সকলো বৃত্তি চিৎপুৰুষৰ শক্তি তথা অনুপৰ অৱতৰণ তথা সেইবোৰৰ সাহায্যৰে মানুহৰ প্ৰকৃতিক দিব্য প্ৰকৃতিক ৰূপান্তৰ কৰাৰ প্ৰয়োজন আছে। কৈছে এই যে শেষ যুগত কৈছে তন্ত্ৰ বৈষ্ণৱ ধৰ্ম আৰু যুগৰ যিটো মূল লক্ষ্য আছিল তাৰ লক্ষ্য আছিল সেই জ্যোতিষ পৰিপ্লৱিত সেই যি মন যাক শ্ৰী অৰবিন্দই তেওঁৰ ভাষাত নাম দিছে চুপ্ৰামেণ্টেল কনচিয়াছনেছ অতিমানসিক চেতনা। আৰু তেওঁ সেই মন তেওঁ নিজে মুখ্য পাবৰ বাবে সাধনা কৰা নাছিল। তেওঁৰ যোগ সাধনাৰ লক্ষ্য মুখ্য নহয়, তেওঁৰ যোগ সাধনৰ লক্ষ্য পৃথিৱীৰ জীৱনক দিব্য জীৱনলৈ ৰূপান্তৰ, পৃথিৱীক দিব্য জীৱনলৈ ৰূপান্তৰিত কৰা। তেওঁৰ যোগ পৃথিৱীৰ বাবে আছিল, তেওঁৰ ব্যক্তিগত মুক্ত সাধনাৰ বাবে নহয়। আৰু সেইবাবে তেওঁ এই অতিমানসিক চেতনা পৃথিৱীত অৱতৰণ কৰাবলৈ তেওঁৰ সমস্ত সাধনা সেই দিশে নিক্ষিপ্ত কৰিছিল। এই সাধনাত তেওঁ কি সফল হোৱা নাই, বৰ্তমান কি পৰ্যায়ত আছে, সেয়া পৃথক বিষয়, সেয়া পিছত কেতিয়াবা মই কওঁ। তেনেহ'লে এতিয়া যদি আপোনাক সোধা হয় যে মুখৰ ওপৰত হিন্দু ধৰ্ম কি, সাধাৰণতে আমাক যিসকল আমাৰ প্ৰতিদ্বন্দ্বী ধৰ্ম আছে তেওঁলোকে আমাক প্ৰশ্ন কৰে যে হিন্দু ধৰ্মৰ কোনো এটা নিৰ্দিষ্ট ধাৰা নাই, কোনো নিৰ্দিষ্ট মতবাদ নাই, হিন্দু ধৰ্ম বুলি ক'লে তোমালোকে কোনো ব্যাখ্যা কৰিব নোৱাৰা। শ্ৰী অৰবিন্দই কৈছে যদি হিন্দু ধৰ্মৰ কিবা ধৰ্ম মত আছে, তেওঁ ৱৰ্ডটো ইংৰাজীত কৈছে ক্ৰেডো, CREDO, ক্ৰেডো, কৈছে কিবা যদি ধৰ্ম মত আছে, শ্ৰী অৰবিন্দই কৈছে হিন্দু ধৰ্ম তিনিটা কথাৰ সমষ্টি। এই প্ৰথমটো সেই একেই কথা যিটো মই ভাৰতীয় সংস্কৃতিয়ে চাৰিটা দিশ বিষয় উপস্থাপন কৰিছিল, প্ৰথম যিটো বিষয় যে একং সত একমায়ুপতি দিয়ম, এক সত্তা আছে, পৰম সত্তা আছে। কিন্তু শ্ৰী অৰবিন্দ তথাকথিত একেশ্বৰবাদী নহয়, তেওঁ কৈছে এই সত্তাৰ কিন্তু সহস্ৰ ৰূপ থাকিব পাৰে, কাৰণ জগত মানেই বৈচিত্ৰ, জগত মানেই বহু, জগত মানেই ওৱান ইজ বিকামিং মেনি, জগত মানেই বৈচিত্ৰ, জগত মানেই ডাইভাৰ্চিটি। এই যে এক অংশ বিপ্ৰাস বহুদা সদন্তি, মই পিছত পঢ়ি দিম, কৈছে এটা সৎ বস্তু আছে একমায়াবতী নিয়ম, কিন্তু তাৰ সহস্ৰ ৰূপ আছে, কাৰণ কিয়, মানুহৰ স্বভাৱ আৰু স্বধৰ্ম সহস্ৰ, মানুহৰ প্ৰকৃতি সহস্ৰ। দ্বিতীয়তে কৈছে যে এই একং স একমেবাদী নিয়ম সিদ্ধ কৰাৰ বাবে পোৱাৰ বাবে সহস্ৰ হাজাৰ পন্থা আছে, যকমত শতপত। আৰু তৃতীয়টো প্ৰেম, তৃতীয়টো ধৰ্মমত, প্ৰথম ধৰ্মমত এটা উচ্চতম পৰম সত্তা আছে একমেবাদী নিয়ম, দ্বিতীয় কিন্তু সেই সত্তাৰ সহস্ৰ ৰূপ আছে, দ্বিতীয় কৈছে ধৰ্মমত যে সেই সত্তাত উপনীত হোৱাৰ সহস্ৰ পন্থা আছে। ইমান ইমান উদাৰ। আৰু তৃতীয়তে কৈছে কৈছে যে সাধাৰণতে আমি ভগৱানক কেতিয়া পাম, আমাৰ সকলো সাধাৰণভাৱে আপাত দৃষ্টিত আমাৰ আধ্যাত্মিক সাধনাই কয় আমাৰ প্ৰকৃতিক ভেদ কৰিব লাগিব, আমাৰ প্ৰকৃতিক আন্তৰ প্ৰকৃতি আৰু বাহ্য প্ৰকৃতিক ভেদ কৰিলে আমি সেই সৎবস্তু উপনীত হ'ব পাৰিম। কিন্তু হিন্দু ধৰ্মই কৈছে যে এই একং সৎ বস্তু এই জগতটিত তেওঁৰ জগতত যিদৰে তেওঁ অধিষ্ঠিত সেইদৰে আৰু ক'ত অধিষ্ঠিত, যিটো শ্ৰীকৃষ্ণই গীতাত কৈছে আই এম ডিয়াৰ ইন ইয়ৰ হাৰ্ট, মই তোমাৰ হৃদয়ৰ ভিতৰত আছো, অৰ্থাৎ সেই একং সৎ বস্তু মোৰ নিজৰ হৃদয়ৰ ভিতৰত আছে, আই এম কেৰিং হিম, অৰ্থাৎ সেই সেই উচ্চতম সৎবস্তু মই মোৰ নিজৰ অন্তৰৰ ভিতৰত হ'ব পাৰোঁ। আৰু শ্ৰী অৰবিন্দৰ দৃষ্টি কৈছে যদি হিন্দু ধৰ্মৰ কিবা ধৰ্ম মতৰ প্ৰয়োজন হয় এই তিনিটাই তাৰ ধৰ্ম। মই অলপ পঢ়ি দিছোঁ, যদি কোনোৱে আমাক প্ৰশ্ন কৰে যে কিন্তু মুঠৰ ওপৰত হিন্দু ধৰ্ম কি, ই কি শিক্ষা প্ৰদান কৰে, ইয়াৰ সাধনাৰ ধাৰা কি, ইয়াৰ সাধাৰণ উপাদান কি, তেনেক্ষেত্ৰত আমি উত্তৰ দিব পাৰোঁ যে ভাৰতীয় ধৰ্ম তিনিটা মূল ধাৰণা অথবা বৰং উচ্চতম তথা উদাৰতম আধ্যাত্মিক অনুভূতিৰ তিনিটা মৌলিক বিষয়ৰ ওপৰত প্ৰতিষ্ঠিত,
বেদত যি এক সৎ বস্তুৰ কথা আছে।